অভিমানী মনৰ আশাতীত নীৰৱতা সামৰি লিখিছোঁ তোমালে। জোনাক ভাল পোৱা ল'ৰাজনে এন্ধাৰ সাৱটি পোহৰ বিচাৰিব ঢাপলি মেলিছোঁ। আছানে কুশলে? উজাই অহা এবুকু দুখেৰে ভিজা সেতেলি মোৰ। কিয় নিষ্ঠুৰ সময়বোৰ? কিয় অজানিতে কৰা ভুলবোৰ হৈ ৰৈ চিৰসাক্ষী এন্ধাৰৰ? আহিবা কেতিয়াবা, চাই যাবাহি। তুমি কল্পনা কৰিব পৰা ধৰণে সুখীনে মই? হেৰুৱাৰ ভয়ত স্তব্ধ মোৰ উশাহ। কেনেকৈ আঁতৰি থাকোঁ মই মোৰ পৰা? অৰ্ধাংগিনীৰ অৰ্থ নিজৰ আধাকে নুবুজাই জানো? জানা, তোমাৰ আবদাৰৰ মাজত ডাঙৰ হ'বলৈ পাহৰিলোঁ। এতিয়া যে তুমি হীনতাত ভুগিছোঁ। ক্ষমা কৰি দিব নোৱাৰা ধৰণেৰে বেয়ানে মই? কেতিয়াবা উৎপতীয়া হওঁ, চঞ্চল হওঁ, নীৰৱতা ভাঙি চিঞৰোঁ। কিন্তু তাৰ মাজতো তোমাৰ নামৰ প্ৰতিধ্বনি শুনো। ভুলবোৰ জানো ভুল হৈয়ে থাকি যাব? শুধৰোৱাৰ দায়িত্ব তোমাৰো সমানে আছিল। কিয় তুমি হ'লা আৰু মই? আমি হোৱাৰ কথা দিয়া নাছিলা জানো দুয়োকে? মোৰ স্বীকাৰোক্তিয়ে জানো মোৰ সততাকে নুবুজায়? কেনেদৰে আঁতৰি থাকোঁ, যেন এটা গধুৰ উশাহ লৈ জীয়াই আছোঁ। এবাৰ চকু মুদি ভাবিবা, কিয় ইমান ৰিক্ত মই তুমি অবিহনে? মোৰ অস্তিত্ব কি তোমাৰ হৃদয়ত? অভিমানৰ আৱৰণ খুলি তুমিও আহিবা। মোৰ সপোন ৰাতি জোনাক হৈ ধৰা দিবাহি মোৰ দুচকুত। ৰৈ যাম মই তোমাৰ মায়াত বিভোৰ হৈ। তোমাৰ চঞ্চলা দুচকুত এটি সপোন হৈ সময়বোৰ বাজি উঠিব আমাৰ মৰমৰ সুৰ হৈ। নিজানে নিতালে কোনেও নুশুনাকৈ।